মানুহে এষাৰ কথা এনেই নকয় বোলে কথাৰ জহতে বঁটা খায় আৰু কথাৰ জহতে বঁটা পায় ঠিক তেনেকুৱাই হ'ল এগৰাকী বিশেষ মহিলাৰ লগত নমস্কাৰ সকলোকে সুপ্ৰভাত জনাই আৰম্ভ কৰিছোঁ মোৰ আন এটি নতুন ভিডিঅ' আৰু এতিয়া পোনে পোনে মই মূল বিষয়বস্তুটোলৈ আহিব লাগিব আমাৰ সকলোৰে মৰমৰ এসময় মহময়ী অভিনেত্ৰী আৰু প্ৰাক্তন বটদমা সমষ্টিৰ বিধায়িকা বৰ্তমান তেওঁ এগৰাকী মহিলাৰ কিবা এটা বিশেষ গুৰুদায়িত্বত আছে আৰু তেওঁ এখন সজাগতা সভাত এটি বক্তব্য আগবঢ়াইছিলে আৰু সেই বক্তব্যটি মানে মানুহে কিছুলোকে ভালভাৱে লৈছে আৰু কিছুলোকে মানে বেয়াভাৱে লৈছে আৰু আজিকালিতো আপোনালোকে গম পাৰেই প্ৰায় পটককৈ মানুহে নিগেটিভটোৱে চিন্তা কৰে বা মই হ'লেও বা আপোনালোকে হ'লেও সেইটো আকৌ আপোনালোকেও মানে ভুল ভাবি নল'ব দেই মই যে এই ভিডিঅ'টো বনাইছোঁ বোলে এই মানুহজনী এনেকুৱা হৈছে তেনেকুৱা হৈছে সেইটো আপোনালোকে আকৌ ভুল নুবুজিব মই কোনো দলৰ হৈ মই কথাটো কোৱা নাই কেউতাৰ দিশটো চাব লাগিব এতিয়া কথাটো হ'ল আঙুল এটা ডেকাই তেওঁ যিখিনি মানে কথা কৈছিলে সেই সজাগতা সভাখনত আৰু তেওঁ মহিলাসকলক হওক বা ছোৱালীসকলক হওক তেওঁলোকক লৈ পেলাই সেই কথাখিনি মানে দাঙি ধৰিছিলে আৰু এটা ছাইডৰ পৰা চাবলৈ গ'লে তেওঁ কিন্তু ভুল কোৱা নাছিলে মোৰ মনে কয় আপোনালোকৰ মনত কি আহিছে মই সেইটো নাজানো কাৰণ মানে তেওঁ এইটো ক'বলৈ বিচাৰিছিলে আৰু কোৱাৰ ধৰণো বহুত প্ৰকাৰৰ আছে কিন্তু তেওঁ যিটো ঢঙত মানে কথাখিনি কৈছিলে মানে সেই ঢংটো বহু লোকে মানে গ্ৰহণ কৰিব পৰা নাই আৰু ঠিক মই হ'লেও তেনেকৈ গ্ৰহণ কৰিব পৰা নাছিলোঁ কিন্তু মানে এটা কথা মই ভাবি ল'লোঁ যে তেওঁ অভিনয় জগতৰ লগত যিহেতু জড়িত আছিলে সেই কথা কওঁতে মানে আকাৰ ইং মানে ভংগীমাবিলাক মানে তেওঁ অভিনয়ৰ লগত একদম খাপ খুৱাই মিলাই দিয়ে সেই গতিকে তেওঁ কথাখিনি মানে কিবা এটা বিকৃত নিচিনা হৈ গ'ল আৰু তেওঁ যিখিনি কথা সেই মহিলাসকলক বা সেই ছোৱালীসকলক কৈছিলে কথাটো মানে এনেধৰণে মানে বেংক বেলেঞ্চ থাকিলে সকলো কাম কৰিব পাৰে তেওঁ সেইটো কৈছিলে যে তেওঁ বুজাবলৈ বিচাৰিছিলে যে বিয়া হোৱাৰ আগতে স্বাৱলম্বী হওক এইটো বুজাবলৈ বিচাৰিছিলে কিন্তু তেওঁ ভংগীমাই কৰি পেলালে সম্পূৰ্ণ ওল্টা আৰু ওল্টাটো কৰিলেতো কৰিলেই আৰু সেইখিনি কোৱাৰ পিছত তেওঁ যিহেতু আপোনালোকে সকলোৱে গম পায় কিছুমান বিতৰ্কিতমূলক মন্তব্য আগবঢ়ায় আৰু সেইকাৰণে তেওঁ বেছি চৰ্চিত হৈ গ'ল আৰু তেওঁ মানে কি ক'ম এতিয়া কিছুমান মানে ব্যক্তিগত কথা মই তাত সোমাবলৈ নাযাওঁ আৰু সকলোৱে গম পায় তেওঁৰ লগত কি হৈ আছে কি কথা গতিকে সেইখিনি কথাৰ পৰা বাৰু মই ফালৰি কাটি আহিছোঁ লোকৰ ব্যক্তিগত কথাত সোমোৱা মোৰ দৰকাৰ নাই কিন্তু এটা কথা তেওঁ হ'লেও সেই কথাটো আজিলৈকে ৰাজহুৱা কৰা নাই তেনেকৈয়ে চবেই মুখে মুখে আছে আৰু তেওঁ মানে এনেকুৱা কিছুমান হেৰিত তেতিয়া কৈ কথাবিলাক কৈ দিয়াৰ লগে লগে কি কৰে তেওঁ মানে ব্যক্তিগত কিছুমান কথাত আক্ৰমণ কৰে নহয় জানো আৰু মানুহখিনিয়ে তেওঁ এই কথাটো যেতিয়া কৈ দিলে কথাটো কোৱাৰ লগে লগে বহুত মানুহে বহুত কথা ক'বলৈ তেওঁ সুবিধা পালে আজিকালি মানুহৰনো মোক কি আৰু নহয়নে বাৰু মোকে এতিয়া ভাল ভাল বুলি কৈ আছে কাইলৈকে আকৌ মোকে মানে আপোনালোকে বেয়া বেয়াকৈ কমেণ্ট কৰি কিবা এটা মানে অজুহাত পালেই হ'ল বেয়াকৈ কৈ দিব নহয় জানো মই হ'লেও তেনেকুৱা মই যে বেলেগ সেইটো মই নহয় মই হ'লেও তেনেকুৱা তেনেকৈ কৈ দিম ন কিন্তু হ'লেও আজিকালি মই চালি জাৰি চাই পেলাইহে কথাটো কওঁ দেই এতিয়া আঙুলতা ডেকাই যিটো গুৰুদ্বায়িত্ব পাইছে তেওঁৰ মাজতে আপোনালোকে সকলোৱে জানে তেওঁ বহুত দিন মানে বহি গৈছিলে আৰু কিয় বহিছে কি কথা সেইবিলাক নাজানো ৰাজনীতি মেৰ পেচত থকা মানুহৰ এইবিলাক কথা আমি গম নাপাওঁ ইমান আমি উত্তৰপ্ৰোতৰভাৱে ইমান অভিজ্ঞ নহয় যে সেইবিলাক কথা আমি গম পাম নহয়নে এতিয়া তেওঁ সেই কি কথা কৈছিলে আপোনালোকেতো সকলোৱে গম পাই আছে গম পালেও মই এটি সৰু মানে তিনি চাৰি ছেকেণ্ড মানৰ এটা ভিডিঅ' আপোনালোকলৈ আগবঢ়াই দিছো চাওকচোন আজি মোৰ বেংক বেলেঞ্চ আছে সেইকাৰণে মই সিদ্ধান্ত ল'ব পাৰোঁ মই গাড়ী এখন ল'ম বুলি ক'লে মই ল'ব পাৰোঁ এতিয়া মোক ঘৰ এটা লাগে বুলি ক'লে মই ল'ব পাৰোঁ যাৰ পইচা নাই যাৰ একাউণ্টত জিৰ' বেলেঞ্চ তাৰ সিদ্ধান্তটো জিৰ' হয় না হয় ভন্টিক বা ভালো কথা কে কোয়া নাই পতককে বিয়ান খবরে করছো পতককে বিমা তার পতককে বিয়ান খবরে করছো পতককে বিয়া নহবা প্রথমে একাউন্ট গরম করি লবা তার মর হাত চুপুর এটা ফোন হার ঘরখির হ্যাঁ আপোনালোকে নিশ্চয় সেই প্ৰাক্তন বিধায়িকাগৰাকীয়ে কি ক'লে শুনিলে নহয়নে শুনাৰ পিছত আপোনালোকে নিজে ভাবকচোন মই কোৱা কথাটো বাৰু মিছা নেকি তেওঁ যিহেতু অভিনয়ৰ লগত জড়িত আৰু তেওঁ যেই ধৰণে কথাখিনি কৈছে একেবাৰে মানে নাট অভিনয় কৰাৰ নিচিনাকেই তেওঁ কথাখিনি কৈ দিলে আৰু সেই কথাখিনি তেওঁক কৈ দিলে সভাখন ভংগ হৈ গুচি গ'ল কিন্তু তাত থকা মিডিয়া হওক আৰু আজিকালিতো আপোনালোকে সকলোৱে গম পায় সৰু সৰু কিছুমান পৰ্টেল চেনেল আছে সেই চেনেলবিলাকতো তেওঁক চাগে মানে সেইবিলাক নিউজবিলাক কৰি ৰাখি থ'লে আৰু সেইটোকে এতিয়া ট'ল কৰি আছে বেয়াও লাগে মহিলা মানুহ নহয়নে বাৰু আৰু এটা কথা কিন্তু মানিব লাগিব তেওঁক যিমানেই তল নকৰক কিয় যিমানেই যি নকৰক কিয় এনেকুৱা এটা মানে শক্তি আছে আপোনালোকে চাব হয়নে নহয় য'তে ত'তে গৈ পেলাই তেওঁ মিলি যাব পাৰে আৰু নহ'লেনো বট্টবাহেন এটা সমষ্টিত আপোনালোকে নিজে কওকচোন যিটো সমষ্টি নেকি কংগ্ৰেছৰ আছিলে সকলো একদম মানে মুছলমান মানুহে তাত ভৰি আছিল বটদা সমষ্টিটোত সকলোৱে গম পায় সেই কথাটো কিন্তু তেনেকুৱা এটা মানে সমষ্টিৰ পৰা তেওঁ গৈ পেলাই নতুনকৈ টিকট লৈ নতুনকৈ তাত বোৱাৰী হৈ আৰু তাৰ পৰাই তেওঁ জিকি আহিলে বিজেপিত হয় নে নহয় সেইটো এটা কিন্তু কম ডাঙৰ কথা নহয় দেই এলাপেচা মহিলাই সেই কামটো কৰিব নোৱাৰে সেই সকলোখিনি বতৰৰ পৰা প্ৰায়খিনিয়ে মানে মুছলমান মানে এলেকা হয় গতিকে তেওঁ কিন্তু সোধা বস্তু নহয় আৰু তাতে আৰু নকওঁ দিয়কচোন সেইটো ক'লে আকৌ মোকো বিতৰ্কৰ মাজলৈ টানি নিব গতিকে বেয়াও লাগে তেনেকৈ মানে কিছুমান কথা ক'লে আৰু আপোনালোকেতো গম পায়েই তেওঁ মাজে মাজে বিতৰ্কৰ হেৰিবিলাক মানে কৈ পৰে কৈ মৰাৰ লগে লগে মানে তেওঁ বিতৰ্কৰ সৃষ্টি এটা হৈ যায় যিটো কথা নেকি ক'ব নালাগে আৰু সেই কথাটো তেওঁ একদম নাচি বাগি কৈ দিয়ে আৰু কিছুমান কথা মানুহে খোলা খুলিকে কৈ দিলেও কিছুমান মে বেয়া পায় আৰু কি আজিৰ দিনত মানে দেই খোলা খুলিকে কথা ক'লে কিছুমান মানুহে বেয়া পায় আৰু পেটত যেতিয়া কথা ৰাখি পেলাই তলে তলে কিছুমান দুই নম্বৰী কাম কৰে তেনেকুৱা মানুহকহে আকৌ আজিকালি ভাল পায় গতিকে আঙুলতা ডেকাৰ লগতো তেনেকুৱা হৈছে আৰু ময়ো নকওঁ যে তেওঁৰ গাত ভুল নাই মই সেইটো কথা নকওঁ কাৰণ আজিকালি মানুহৰ মনবিলাক মই কৈছোঁ নহয় পজিটিভতকৈ নিগেটিভটো সোনকালে পটককৈ মানে আহি যায় আমাৰ ক্ষেত্ৰতে এটা সৰু উদাহৰণ দিওঁ চাবচোন মোৰ ঘৰৰ এজন মানুহেই ধৰক বা আপোনাৰ ঘৰৰ মানুহে এজনেই হওক হঠাতে যদি ক'ৰবাত যোৱাৰ পিছত ফোনটো ৰিচিভ নকৰা হয় তেতিয়া বাৰু আপোনালোকৰ মনলৈ কেনেকুৱা এটা ভাৱ আহে নিশ্চয় বেয়া ভাৱ এটাই আহে নহয়নে ঠিক তেনেকুৱাই হ'ল তেওঁৰ লগতো মানে পটককৈ তেওঁ কথাটো কৈ দিলে আৰু মানুহখিনিয়ে ভাবি ল'লে আমাক কেনেকৈ কৈছে তেনেকৈ কৈছে কিন্তু একফালৰ পৰা চাবলৈ গ'লে তেওঁ সত্যশুদ্ধ কথাটোকে কৈছে কিন্তু তেওঁ মানে এনেকুৱা এটা ভাৱত ক'লে অভিনয় কৰা নিচিনাকৈ কৈ দিলে যে তেওঁ মনত বহুত এটা অহংকাৰ ভাৱ ফুটি উঠিছে আৰু সেই অহংকাৰ ভাৱ ফুটি উঠাটো মোৰ ইমান টকা আছে কিমান টকা আছে তেওঁক কেইটামান কথা কৈছিলে সেই কথাকেইটা কোৱাৰ কাৰণে কাৰণে কিন্তু তেওঁক এতিয়া অহংকাৰী হিচাপত মানে ধৰি ল'লে অঁ মোৰ বেংক বেলেঞ্চ আছে সেইবাবে মই সিদ্ধান্ত ল'ব পাৰোঁ তেওঁ কৈছিলে কথাখিনি মই গাড়ী এখন লওঁ বুলিলেই ল'ব পাৰোঁ ঘৰ এটা বনাওঁ বুলিয়েই মানে বনাব পাৰোঁ নহয় জানো যাৰ একাউণ্টত যাৰ একাউণ্ট জিৰ' বেলেঞ্চ তাৰ সিদ্ধান্তও জিৰ' পতকে বিয়া নহ'বা দেই ভণ্টি এইখিনি কথা কৈছিলে আৰু সেইকেইটা কথা কিন্তু একফালৰ পৰা চাবলৈ গ'লে একেবাৰে কিন্তু নুই কৰিব নোৱাৰে হয়ো আজিকালি ছোৱালীবিলাকৰ লগত যিটো ঘটনা সংঘটিত যিবিলাক ঘটনা মানে সংঘটিত হ'বলৈ লৈছে সঁচাকৈ নিজৰ ভৰিত যদি নিজেই থিয় নহয় তেন্তে হ'লে লোকক আশা কৰি পেলাই গ'লে তেওঁ কোৱাৰ দৰে একদম সঁচা কথা কিন্তু কৈছে তেনেকুৱা এটা ঘটনা যে নহ'ব আজিকালিতো গম পায়েই যৌতুকৰ পৰা আদি কৰি কিমান পুৰষীয়া প্ৰেমৰ পৰা আদি কৰি কিমান কি ঘটনা হৈ আছে নহয়নে আৰু তেওঁ সেইটো কাৰণে কৈছে যে মহিলাসকল স্বাৱলম্বী হ'ব লাগে আৰু স্বাৱলম্বী হ'লে মৰণ নাই তেওঁ আচলতে কথাখিনি বুজাবলৈ গৈছিলে তেনেধৰণে আৰু মানুহখিনিয়ে কি কৰিলে উল্টা হ'ল আৰু তেওঁ কথা কোৱা ভংগী মাটো কিন্তু উল্টা হৈ গ'ল মানে তেওঁ অভিনয় কৰাৰ নিচিনাকৈ একদম বহুত অহংকাৰ ভাৱত মানে কথাখিনি কৈ দিলে সেইটো কাৰণে তেওঁ বিতৰ্কৰ মাজলৈ সোমাই আহিলে এইখিনিয়ে আছিলে আৰুনো কি ক'ম নহয় জানো গতিকে তেওঁ যেতিয়া যিহেতু এতিয়াও গুৰু দায়িত্ব মহিলাসকলৰ এটা গুৰু দায়িত্বত আছে মহিলা আয়োগৰ গতিকে তেওঁ ভৱিষ্যতে চাব লাগে যে য'তে ত'তে যিকোনো কথা মানে মুখখন চম্ভালি কথা ক'ব লাগে আৰু সেইটোকে মই ক'বলৈ বিচাৰিছোঁ হয়তো মোৰ অকণ ভুল হ'ব পাৰে দেই তাৰ কাৰণে একদম ক্ষমা কৰিব মানে কথাটো কৈ থাকোঁতে কৈ থাকোঁতে আৰু বুজাবও নোৱাৰা হৈ যাওঁ দিয়কচোন কাৰণ আমিওতো নতুনকৈ ভিডিঅ' বনাবলৈ লৈছোঁ নহয়নে গতিকে সেইটোৱে য'তে ত'তে যিকোনো কথা কৈ পেলাই মানে ফান্দত পৰিছে তেওঁ সেইটো কাৰণে বেয়াও লাগিছে আৰু ভৱিষ্যতে যাতে তেওঁ তেনেকুৱা নকৰে তেনেকুৱা কথা নকয় মানে কওক কথাখিনি যুক্তিপূৰ্ণ কথা কওক সেই একেবাৰে মানে দম্ভালনি মৰা কথা পৰা যাতে তেওঁ মানে বাহিৰত থাকে সেইটোকেহে কামনা কৰোঁ আৰু সদৌ শেষত এতিয়া মই ভিডিঅ'ৰ পৰা ল'ব লাগিব বিদায় কাৰণ একদম লৰালৰি কৰিছোঁ গম পাইছেনে নাই জানো কাৰণ আমাৰ কাম চলি আছে সেই কাম মানে কি জানে এই ৰাস্তাৰ কামত যাওঁ ভিডিঅ'টো বনাই থৈ এইটো ভিডিঅ'ত দি আকৌ নেক্সট এতিয়া ৰাস্তাৰ কামত যাওঁ আজি হ'ল দেওবাৰ সেইটোৱে আছিলে গতিকে সকলোকে ভগৱানে ভালে কুবলৈ ৰাখক তাকেই কামনা কৰি মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ বাই বাই